নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি চ'ত মাহৰ 7 তাৰিখ মঙলবাৰ, ইংৰাজীৰ 2022 বৰ্ষৰ মাৰ্চ মাহৰ 22 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 5:29 আৰু সূৰ্যাস্তৰ সময় 5:31। আজি তিথি হৈছে কৃষ্ণা চতুৰ্থী তিথি। পুৱা 7:49 পিছত কৃষ্ণা পঞ্চমী তিথি হ'ব। নক্ষত্ৰ বিশাখা নক্ষত্ৰ। নিশা 9:41 পিছত অনুৰাধা নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলৰ তুলা ৰাশি ক্ষুদ্ৰ অথবা ক্ষত্ৰিয় বৰ্ণ আৰু ৰাক্ষসগণ হ'ব। আবেলি 4:15 পিছত বৃশ্চিক ৰাশি বিপ্ৰবৰ্ণ হ'ব আৰু নিশা 9:56 পিছত দেৱগণ হ'ব। আজিৰ দিনটোত মৃতকে ত্ৰিপাত দুখ পাব। নিশা 9:56 পিছত মৃতকে একপাত দুখ পাব। শুভকৰ্ম, আজি গৰ্ভাধান আদি শুভকৰ্ম দেখা যায়। শুভ সময় পুৱা 7:54 পৰা 10:23 পৰ্যন্ত, দিনৰ 12:53 পৰা 2:32 আবেলি 3:22 পৰা সন্ধিয়া 5:01 পৰ্যন্ত, সন্ধিয়া 6:37 পৰা 8:56 আৰু নিশা 11:15 পৰা 1:33 পৰ্যন্ত শুভ সময় আজিৰ দিনটোত দেখা যায়। বিবিধ শ্ৰাদ্ধ পঞ্চমীৰ একুদিষ্ঠ আৰু সপিন্দন। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি বিশ্ব জল দিৱস। আনহাতে প্ৰাক জোনাকী যুগৰ এগৰাকী বিশিষ্ট কবি বিষ্ণুপ্ৰিয়া দেৱীৰ স্মৃতি দিৱস, লগতে অসমৰ এগৰাকী প্ৰসিদ্ধ বনৌষধি বিশেষজ্ঞ গুণাৰাম খনিকৰদেৱৰ জন্মদিন। খাদ্যৰ দিশত আজি চতুৰ্থী তিথি হোৱা হেতুকে মূলা খোৱা নিষেধ। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে লাইক কৰিব, আমি প্ৰেৰণা পাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ। আজিৰ দিনটোত মেষ ৰাশিৰ অধিপতিসকলে কোনো প্ৰকাৰৰ হাই কাজিয়া বা বিৰোধিতা কৰাৰ পৰা বিৰত থাকিলে উপকৃত হ'ব। কৰ্মস্থানত আপোনাৰ আজি কোনো গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ হৈ নুঠিব পাৰে, যাৰ ফলশ্ৰুতিত আপুনি অধিক চিন্তিত হৈ পৰিব। ব্যৱসায়ীসকলে গোপন শত্ৰুৰ দ্বাৰা পীড়িত হোৱাৰ সম্ভাৱনা দেখা যায়। ঘৰুৱা দিশত স্বামী স্ত্ৰীৰ মাজত সম্পৰ্ক মধুৰ হৈ থাকিব তথা ঘৰুৱা দিশত সুখ শান্তি বিৰাজমান হৈ থাকিব। ছাত্ৰ ছাত্ৰীসকলৰ গঠনমূলক চিন্তা চৰ্চা বৃদ্ধি পাব। নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। প্ৰেমৰ দিশত বিবাহৰ বাবে উপযুক্ত এই ৰাশিৰ অধিপতিসকলৰ বিবাহৰ পথ প্ৰশস্ত হ'ব। স্বাস্থ্যৰ দিশত তুলনামূলকভাৱে আপোনাৰ আজিৰ দিনটো শুভ। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সেউজীয়া, গোলাপী আৰু কমলা। শুভ সংখ্যা 1, 8 আৰু 9। শুভ ধাতু হৈছে তাম আৰু সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। আজিৰ দিনটো বৃষ ৰাশিৰ জাতক জাতিকাসকলে সুন্দৰ তথা সুস্থিৰ পৰিৱেশত কটাবলৈ সক্ষম হ'ব। কৰ্মস্থানত আপোনাক আজি ভাগ্যই যথেষ্ট সহায় কৰিব তথা সহকৰ্মীসকলৰ পৰা আপুনি আজি সহায় লাভ কৰিব। এই ৰাশিৰ বেপাৰ বাণিজ্যৰ লগত জড়িতসকলৰ যদি কোনো ব্যক্তিৰ সৈতে মতানৈক্যতা হৈ আছিল তেন্তে আজিৰ দিনটোত সেই পুৰণি মতানৈক্যতা দূৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ঘৰুৱা দিশত আপোনাৰ আজি সম্পূৰ্ণ ধ্যান সন্তানৰ ওপৰতে থাকিব।
ছাত্ৰ ছাত্ৰী তথা নিবনুৱাসকলে আজি পবিত্ৰ মনেৰে হনুমান চালিচা পাঠ কৰিলে জীৱনত সফলতা অৰ্জন কৰিবলৈ সমৰ্থ হ'ব। প্ৰেমৰ দিশত প্ৰেমাস্পদক সম্পূৰ্ণ বিশ্বাস কৰক, অন্যথা আপুনি লোকচানৰ সন্মুখীনো হ'ব পাৰে। স্বাস্থ্যৰ দিশত আপুনি হোটেল, ৰেষ্টুৰেণ্ট আদিৰ খাদ্য খোৱাৰ পৰা বিৰত থাকিলে উপকৃত হ'ব। আপুনি আজি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক, শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু মটীয়া। শুভ সংখ্যা 2, 3 আৰু 7, ধাতু হৈছে সিহা। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ অধিপতিসকলৰ আজি সাহিত্য সংস্কৃতিৰ দিশত উৎসাহ বৃদ্ধি পাব। কৰ্মক্ষেত্ৰত আপোনাৰ পদোন্নতি বা স্থান পৰিৱৰ্তনৰ যোগ দেখা যায়। ব্যৱসায়ীসকলৰ কোনো কাৰণবশতঃ আজি মানসিক চাপ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। ঘৰুৱা দিশত আপোনাৰ আজি আত্মকেন্দ্ৰিক ভাৱ বৃদ্ধি পাব। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে আজি সুবৰ্ণ সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। আনহাতে নিবনুৱা বা চাকৰি প্ৰত্যাশীসকলেও আজি কোনো শুভ প্ৰস্তাৱ লাভ কৰিব পাৰে। প্ৰেমৰ দিশত প্ৰেমাস্পদৰ সৈতে সম্পৰ্ক মজবুত তথা মধুৰ হৈ থাকিব। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ হোৱা পৰিলক্ষিত হৈছে। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 3 আৰু 6, শুভ ধাতু হৈছে সোণ, ৰূপ আৰু সিহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ অধিপতিসকলৰ আজি পৰোপকাৰ আৰু সামাজিক কাৰ্যৰ প্ৰতি ৰুচি বৃদ্ধি পাব। কৰ্মক্ষেত্ৰত আপোনাৰ ধনাত্মক চিন্তাধাৰাৰ বাবে উচ্চ পদধাৰী বিষয়াই আপোনাক আজি প্ৰশংসা কৰিব পাৰে। ব্যৱসায়ীসকলৰ ব্যৱসায়ৰ দিশত আজি কোনো সমস্যাই গা কৰি উঠা দেখা যাব। ঘৰুৱা দিশত আত্মীয় কুটুম্বৰ আগমনে আপোনাক আনন্দিত কৰি ৰাখিব। ছাত্ৰ ছাত্ৰীসকলে নিজৰ বহুমূলীয়া সময় নষ্ট নকৰি গঠনমূলক কাম কাজেৰে আগবাঢ়িব যত্ন কৰা উচিত। নিবনুৱাসকলে বহুদিনীয়া কষ্টৰ ফল লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা দেখা যায়। প্ৰেমৰ দিশত আপুনি আজি প্ৰিয়জনৰ কাষ চাপিবলৈ চেষ্টা কৰিব যদিও হঠাতে বাধাৰ সন্মুখীনো হ'ব পাৰে। স্বাস্থ্যৰ দিশত মূৰৰ বিষ, চকুৰ ৰোগ আদি হোৱাৰ আশংকা দেখা যায়। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপোনাৰ শুভ ৰং বগা আৰু আকাশী। শুভ সংখ্যা 1, 4 আৰু 10, শুভ ধাতু হৈছে তাম আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। আজিৰ দিনটোত আপুনি কোনো পুৰণি কথাক লৈ চিন্তিত হৈ থাকিব যদিও সন্ধিয়াৰ ভাগলৈ সকলো ঠিক হৈ যাব। কৰ্মস্থানত কোনো কৰ্মত বাধা আহিব যদিও সহকৰ্মীৰ সহায়ত আপোনাৰ সেই বাধা দূৰ হ'ব। এই ৰাশিৰ বেপাৰ বাণিজ্যৰ লগত জড়িতসকলে যিকোনো ব্যক্তিক খুব সহজতে বিশ্বাসত নল'ব, অন্যথা ক্ষতিৰ সন্মুখীন হ'ব। পাৰিবাৰিক দিশত অকস্মাত কোনো বন্ধুৰ আগমন ঘটিব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো মধ্যম ফলদায়ক। নিবনুৱাসকলে আজি যিকোনো মন্দিৰত এগচি চাকি জ্বলালে শুভ ফল লাভ কৰিব তথা মনলৈ প্ৰশান্তিৰ ভাৱ আহিব। প্ৰেমৰ দিশত প্ৰেমাস্পদৰ সৈতে মিলনত বাধা দেখা যায়। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ ফলদায়ক। আপুনি ভগৱান সত্যনাৰায়ণৰ
আরাধনা করিলে শুভ সংকেত লাভ কৰিব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মুগা। শুভ সংখ্যা 4, 5 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। আপুনি আজি কৰ্মস্থানত নিজৰ ভাবমূৰ্তিৰে চিন্তিত থাকিব যদিও সামগ্ৰিকভাৱে আপোনাৰ আজিৰ দিনটো শুভ দেখা যায়। আনৰ প্ৰৰোচনাৰ বলি হ'ব পাৰে, সেয়েহে কথা দিওঁতে, সিদ্ধান্ত গ্ৰহণ কৰোঁতে আৰু কিবা ক্ৰয় কৰাৰ আগত 10 বাৰ ভাবি লওক। ব্যৱসায়ীসকলে আনক অত্যাধিক বিশ্বাস নকৰিব। স্বাস্থ্যৰ দিশত আপুনি অতি সতৰ্ক হওক, কিয়নো আজি আপোনাৰ শাৰীৰিক দুৰ্বলতা আহিব পাৰে, সেয়েহে জিৰণিৰ প্ৰতি ধ্যান দিয়ক। ছাত্ৰ ছাত্ৰীসকলৰ শাৰীৰিক বাধাৰ বাবে অধ্যয়নত গুৰুত্ব কমিব পাৰে। প্ৰেমত আনৰ কথাই প্ৰেৰণা দিব। নিবনুৱাসকলৰ কঠোৰ পৰিশ্ৰমৰ ফলপ্ৰাপ্তিৰ যোগ। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং গোলাপী। শুভ সংখ্যা 5, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। আপোনাক আজি আনৰ কথাই ক্ৰোধান্বিত কৰিব পাৰে। ক্ৰোধ সম্বৰণ কৰি মৌনতা অৱলম্বন কৰক, অন্যথা বিবাদৰ সৃষ্টি হ'ব পাৰে। কৰ্মস্থানত আনৰ ভুলৰ বাবে অশান্তিৰ সৃষ্টি হ'ব। আপোনাৰ আজি কৰ্মস্থানত আনৰ ভুলৰ বাবে অশান্তি হ'ব পাৰে। ব্যৱসায়ীসকলে স্পষ্টবাদী হ'লেও কিছুমান কথা নোকোৱাই ভাল, অন্যথা শত্ৰুতাৰ সৃষ্টি হ'ব। ছাত্ৰ ছাত্ৰীসকলে বন্ধুৰ লগত মতানৈক্যতাৰ সন্মুখীন হ'ব। নিবনুৱাসকলে আজিৰ দিনটোত আনৰ অপবাদৰ পাত্ৰ হ'ব পাৰে, সেয়েহে নিজৰ কষ্টত অটুট থাকক। প্ৰেমৰ দিশত আনৰ পৰা শুনা কথা বিশ্বাস নকৰিলে সম্পৰ্ক মসৃণ হৈ থাকিব। তুলা ৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা হাত সাৰিব পাৰিব। তুলা ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বেঙুনীয়া। শুভ সংখ্যা 5, 7, 13 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষ ভাল বুলিব নোৱাৰি, কিয়নো আপোনাৰ আজি শত্ৰুৰ লগত বিবাদ হ'ব পাৰে। কোনো চিন্তাৰ বাবে আপোনাৰ আজিৰ দিনটোত সময় ক্ষতি হ'ব পাৰে, সেয়েহে অযথা কথা চিন্তা কৰি নিজৰ বহুমূলীয়া সময় নষ্ট নকৰিব। কৰ্মক্ষেত্ৰত সাৱধানে চলিলে উন্নতিৰ যুগ দেখা যায়। আৰ্থিক দিশত আপুনি আজিৰ দিনটোত সচেতনতা অৱলম্বন কৰক। ব্যৱসায়ীসকলে কোনো ব্যক্তিৰ দ্বাৰা উপকৃত হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভকাৰক হ'ব যদিও নিশাৰ ভাগলৈ কোনো চিন্তাত মানসিক কষ্ট পাব। নিবনুৱাসকলে সফলতা লাভৰ বাবে নতুন পৰিকল্পনা কৰা উচিত। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মধ্যম ফলদায়ক। প্ৰেমৰ দিশত আপুনি আজিৰ দিনটোত সাৱধানতা অৱলম্বন কৰিলে উপকৃত হ'ব। আপুনি সদাশিৱৰ নাম লৈ দিনটো আৰম্ভ কৰক। কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু সোণালী। শুভ সংখ্যা 3, 6 আৰু 9। শুভ ধাতু হৈছে সোণ।
আপুনি যদিহে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছো ধনু ৰাশিলৈ। ধনু ৰাশিৰ অধিকাৰীসকলে আজিৰ দিনটোত আপোনাৰ আৰাধ্য দেৱতা বিষ্ণুৰ নাম লৈ দিনটো আৰম্ভ কৰক। কৰ্মক্ষেত্ৰত আপোনাৰ দক্ষতা আৰু কাৰ্যক্ষমতাই কৰ্মস্থলীত আপোনাক মৰ্যাদা বৃদ্ধি কৰিব। বাণিজ্যৰ লগত জড়িতসকলৰ সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব। পাৰিবাৰিক দিশত সন্তুষ্টিয়ে শান্তি দিব। শত্ৰুৰ মুখত আজি আপোনাৰ সুনাম শুনা যাব। নিৰ্মাণ কাৰ্যত তৎপৰতা বৃদ্ধি পাব। নিজৰ কাম তৎপৰতাৰে সম্পন্ন কৰিবলৈ যত্ন কৰক। নতুন পদক্ষেপত আপোনাৰ মনোযোগ বাঢ়িব। ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ পৰিকল্পনা বৃদ্ধি পাব। নিবনুৱাসকলে অধিক সপোন দেখাতকৈ অধিক কষ্টপ্ৰিয় হ'বলৈ যত্ন কৰক। স্বাস্থ্য তথা মানসিক দিশত আপুনি আজি সুস্থ হৈ থাকিব। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বাদামী আৰু ক্ৰীম। শুভ সংখ্যা 4 আৰু 6। শুভ ধাতু হৈছে ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ অধিপতিসকলে সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব পাৰিব যদিও ভৱিষ্যতক লৈ কোনো কথাই আপোনাক আজি চিন্তিত কৰি ৰাখিব। কৰ্মক্ষেত্ৰত গতানুগতিকতা অব্যাহত থাকিব। সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত আপুনি আজি দুমোজাত পৰা দেখা যাব। ব্যৱসায়ীসকলৰ লাভৰ যোগ। অবাঞ্ছিতভাৱে আপুনি আজি খৰচ কৰিবলগীয়া হ'ব। ঘৰুৱা দিশত ভাতৃ ভগ্নীৰ লগত সম্পৰ্ক মধুৰ হোৱা দেখা যায়। ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ ৰুচি হ্ৰাস পাব, সেয়েহে যোগ প্ৰাণায়াম আদিৰ চৰ্চা কৰক। নিবনুৱাসকলক আনৰ কৃতিত্বই সামান্য হতাশ কৰিব পাৰে। আপুনি নিজকে অধিক শক্তিশালী ৰূপত সাজু কৰিবলৈ যত্ন কৰক, তেতিয়া আপোনাৰো ভাগ্যৰ দুৱাৰ মুকলি হ'ব। প্ৰেমিক প্ৰেমিকাসকলক একেলগে বজাৰ আদি কৰাত আগ্ৰহী হোৱা দেখা যাব। স্বাস্থ্যৰ ক্ষেত্ৰত জ্বৰ কাহ হ'ব পৰা কাৰণৰ পৰা আপুনি আজি সাৱধানে চলক। আপুনি আৰাধ্য দেৱতা ভগৱান সদাশিৱক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং নীলা আৰু আকাশী। শুভ সংখ্যা 6 আৰু 12। শুভ ধাতু হৈছে লো। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সাময়িকভাৱে জটিলতা দেখা যায়। কৰ্মস্থানত সমস্যা দেখা যাব। আনহাতে ব্যৱসায় বাণিজ্যৰ লগত জড়িত ব্যক্তিসকলৰ বাবে আজিৰ দিনটো মধ্যম ফলদায়ক। আৰ্থিক দিশটো আপোনাৰ আজি লাভদায়ক। পাৰিবাৰিক দিশত ঘৰলৈ কোনো সম্পদ আহিব পাৰে। আপুনি আজি যান বাহন আদিৰ পৰা সাৱধানে চলিবলৈ যত্ন কৰক। ছাত্ৰ ছাত্ৰীসকলৰ অন্যমনস্কতা বৃদ্ধি পাব, সেয়েহে নিজৰ কৰ্মৰ প্ৰতি অৱহেলা নকৰিব। নিবনুৱাসকলে আজি মানসিক আৰু দৈহিক কষ্টত ভুগিব পাৰে। প্ৰেমত সম্পৰ্ক স্থাপনত ব্যাঘাত আহিব পাৰে। স্বাস্থ্যৰ দিশত আপুনি আজিৰ দিনটোত সামান্য দুৰ্বল অনুভৱ কৰিব পাৰে। আপুনি আপোনাৰ আৰাধ্য দেৱতা শিৱক স্মৰণ কৰিলে বিভিন্ন ক্ষেত্ৰত লাভৱান হ'ব পাৰিব। কুম্ভ ৰাশিৰ অধিপতিসকলৰ শুভ ৰং নীলা আৰু গুলপীয়া। শুভ সংখ্যা 1, 4 আৰু 7। শুভ ধাতু হৈছে সোণ আৰু ৰূপ।
আপুনি যদিহে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো ৰাশিচক্ৰৰ অন্তিমটো ৰাশি মীন ৰাশিলৈ। আজিৰ দিনটোত মীন ৰাশিৰ জাতক জাতিকাসকলৰ ব্যস্ততা বৃদ্ধি পাব যদিও আশানুৰূপ ফলপ্ৰাপ্তিত বিলম্বতা আহিব পাৰে। কৰ্মস্থানত পৰিৱেশৰ বাবে কিছু বিড়ম্বনাৰ সন্মুখীন হ'ব যদিও আপুনি তৎপৰ হ'লে কাৰ্যসিদ্ধি নিশ্চিত। ব্যৱসায়ীসকলে আনৰ বাবে অনাহক কষ্টৰ সন্মুখীন হ'লেও ব্যৱসায়ত গতানুগতিকতা অব্যাহত থাকিব। সামাজিক ৰাজনৈতিক আৰু সংবাদকৰ্মীসকলে আনৰ ওপৰত নিজৰ প্ৰভুত্ব বিস্তাৰৰ সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। পিতৃ-মাতৃৰ কথা হিৰোগত কৰি চলিলে উপকৃত হ'ব। পাৰিবাৰিক দিশত কোনো কথাই আপোনাক আজি অশান্তি দিয়াৰ সম্ভাৱনা দেখা যায়। ছাত্ৰ-ছাত্ৰীসকলৰ উচ্চাকাংক্ষা বৃদ্ধি পাব। নিবনুৱাসকলক আনৰ কৃতিত্বই প্ৰেৰণা প্ৰদান কৰিব। প্ৰেমিক প্ৰেমিকাসকলৰ সম্পৰ্কৰ স্থায়িত্বক লৈ মনত শংকাৰ সৃষ্টি হ'লেও আপুনি প্ৰকাশ নকৰাই শ্ৰেয়। নিবনুৱাসকলে আজিৰ দিনটোত কষ্টৰ ফল লাভ কৰিবলৈ সমৰ্থ হ'ব পাৰে যদিও অত্যুৎসাহী নহ'ব। স্বাস্থ্যৰ দিশত আপোনাৰ মূৰৰ বিষ আদিৰ বাবে সামান্য অশান্তিৰ কাৰণ হ'ব। আপুনি শনি দেৱতাক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বহুতো দিশৰ পৰা লাভৱান হ'ব পাৰিব। মীন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বগা আৰু বাদামী। শুভ সংখ্যা 2, 9 আৰু 13। শুভ ধাতু হৈছে সোণ। এনেদৰেই আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।